কি খবৰ আজি পুৰা একদম নিউ তাজা যাব ওলাইছোঁ চাব পাৰে যে পুৰা নদীৰ পাৰে ব্লগ আৰম্ভ আমাৰ চাব পাৰে পুৰা নদীত আছোঁ এতিয়া তো নদীত পুৰা পানী আছিল তাৰ কাৰণে সিফালে চাওক অলপ মাজৰবিলাক শুকাই গৈছে আৰু ইফালে মাছ মাৰি আছে আৰু এটা ফ্ৰেণ্ড আহি আছে তাই ঘৰত আছে তাই ভাত চাত খাই আহিব বোলে এতিয়া বাজিছে 3টা আমি কি মানুহ 3টা বজাত নদীত গা ধুব আহোঁ মানুহ 2টা 1টা বজাত গা ধুই কিন্তু আমি অলপ আল্টিমেট প্লেয়াৰ 3টা বজাত গা ধুব আহিছোঁ বাকী তাই আছে মোৰ লগত তাই গা নুধুই মই আৰু এজন ফ্ৰেণ্ড আহি আছে তাই আৰু মই গা ধুম এতিয়া মই গা ধুই থাকোঁ তাই আহিতে অলপ দেৰি লাগিব তাৰ ইফালে ভিউ চাওক ইফালে চাব পাৰে শুকাই গৈছে এইবিলাক আৰু মাজত কিমান পানী আছে দুখাইছোঁ মই মাজত যাই মাজত চাব পাৰে ইমান পানী পুৰা চাব পাৰে ইমান পানী মাজত গাইছে ইমান পানী আৰু আগতে আছিল 1 হাঁটু বা 1 কমৰ আছিলে অলপ এই আগত 1 কমৰ আছিলে এতিয়া ইমান বাঢ়িছে চাওক ইমান বাঢ়িছে বহুত বাঢ়িছে আৰু কেইদিনমান আগত ইমানখিনি আছিলে তো আজি অলপ কমিছে ওপৰৰ লগত পানী আছিলে কেইদিনমান আগত তাৰ পৰা আহিলোঁ ইয়াতে এতিয়া এই কলা ঘৰটো আছে না তাৰ পৰা আহি গ'লোঁ ইয়াতে অলপ দহা আছে মানে তাতে অলপ দহাটো কমিছে তাৰ কাৰণে ইয়াতে আহিলোঁ তো চাব পাৰে আমি দুজন আছিলোঁ ইমানকেইটা হ'ল তো এতিয়া ইয়াতে গা ধুওঁ এতিয়া ইয়াৰ পৰা যাওঁ এতিয়া টাইম হৈ আছে 3:30 বাজে আৰু ইফালে চাব পাৰে পুৰা সূৰ্যটো ডুবিবই আৰু তো ইয়াতে গা চা ধুলোঁ অলপ আগতে তাতে গা ধুই আছিলোঁ এতিয়া ইয়াৰ পৰা ওলাই যাওঁ ডাইৰেক্ট ঘৰত যাই অলপ আৰু গা চা ধুওঁ তো আমাৰ লগত আছে আজি তাই আছে আৰু ইফালে তাই আছে তো এতিয়া ইয়াৰ পৰা ওলাই যাওঁ গাইছ এতিয়া চলা পিন্ধি ওলাই যাওঁ ইফালে নদীক দিলোঁ বাই আৰু ইফালে চলা পিন্ধিলোঁ আৰু ইয়াৰ পৰা ওলাই যাওঁ গাইছ কমৰ ঝৰ্ণা গাইছ পানীটো ওলাই আছে আমাৰ গাঁৱৰ ভিউ চাওক কি বঢ়িয়া লাগিছে মেঘকেইটা চাওক কি মজা লাগি আছে গাইছ আৰু মানে ভিডিঅ' আজি ভাবিলোঁ ভিডিঅ'টো বেলাতি কৰি বনাম কিন্তু বেলাতি নবনালোঁ কাৰণ ভিডিঅ' নবনালে চেনেলটো বহুত ডাউন পৰি যায় গাইছ ডাউন পৰি যায় ইফালে নিব্বি যাই আছে আৰু বাকী পুৰা মেঘবিলাকতো মজা লাগিছে চাওক না ইফালে পুখুৰীটো আছে আগতে আমি ইয়াতে গা ধুইছিলোঁ কিন্তু এতিয়া এইটো বহুত দহা আৰু ৰিক্স লোৱা নাযায় গাইছ তো আজি ব্লগটো ভাল লাগিলে সাবস্ক্ৰাইব কৰি দিব বেছি ডাঙৰ নকৰিলোঁ মানে অলপ ছুটি হৈছে 2 মিনিট 1 মিনিটৰ হৈছে তো আজি কাৰণে বাই গাইছ তো ভাল লাগিলে সাবস্ক্ৰাইব কৰি দিব আৰু বন্ধু বান্ধৱীৰ শ্বেয়াৰ কৰি দিয়ক গাইছ তো কথা ক'ব বাকী আছে নেক্সট ৰাইড ক'ত লাগে গাইছ কমেণ্ট কৰি দিব নেক্সট ৰাইড ক'ত লাগিব কমেণ্ট কৰি যাব গাইছ নেক্সট ৰাইড বহুত সোনকালে কৰিম ক'ত লাগে কমেণ্ট কৰি দিব গাইছ তো আজি কাৰণে বাই আৰু আগতে কৈছোঁ কিন্তু এইটো কথা ক'ব পাৰিছিলোঁ তাৰ কাৰণে ক'লোঁ আৰু নেক্সট ৰাইড ক'ত লাগে কমেণ্ট কৰি দিব